নমস্কাৰ মই প্ৰণীতা সুতিয়া লৈ আহিছো জুনমনিৰ মৃত্যুৰ তদন্তৰ খেহতীয়া আপডেট জুনমনিৰ মৃত্যুৰ এবাৰ ন্যায়িক তদন্তৰ দাবী উত্থাপিত হৈছে কাৰণ CID এ তদন্ত কৰি কোনো ধৰণৰ আওভাও এতিয়ালৈকে পোৱা নাই এই ঘটনাটো আসলে কেনেকৈ ঘটিছিল আজি পৰ্যন্ত নুলাল উৰহিৰ গছৰ উৰ ৰোপৰালি হাতত পৰাৰ ভয়ত ইটোৰ পাছত ইটো ঘটনা যে গাব দিবলৈ চেষ্টা কৰা হল 15 মেৰ নিশা জুনমনিৰ হৈতে কি হৈছিল কেনেকৈ মৃত্যু হৈছিল জুনমনিৰ আভাৰ সকলো কিয় ৰহস্যৰ আৱৰ্তত সোমাই থাকিল CID এ তদন্ত কৰি কোনো ধৰণৰ কথা কিয় উলিয়াব নোৱাৰিলে আটাইতকৈ ডাঙৰ কথা জুনমনিৰ মৃত্যু সময়ত গাড়ীখনত কেনে অৱস্থাত আছিল ভিডিঅ' সংগ্ৰহ কৰা নহ'ল জুনমনিৰ পষ্টমৰ্টেম ৰিপৰ্টৰ ভিডিঅ' সংগ্ৰহ কৰা নহ'ল জুনমনিৰ গাড়ীখন খুন্দিওৱা যিগৰাকী ট্ৰাক ড্ৰাইভাৰ আছিল সেইগৰাকীয়ে পলায়ন কৰিলে ইতিমধ্যে বেইল লাভ কৰিছে আটাইতকৈ ডাঙৰ কথা ইটোৰ পাছত সিটো ঘটনা ইমান ভালকৈ কিয় গাব দিবলৈ চেষ্টা কৰা হৈছে এতিয়া সকলোৱে দাবী উত্থাপন কৰিছে যে CBI তদন্ত দিয়াৰ পাছতো যিহেতু CBI তদন্ত হোৱা নাই গতিকে এতিয়া ন্যায়িক তদন্ত লাগে আজি 12 বিৰোধী দলে এই বিষয়টোক লৈ বৰ্তমান দাবী উত্থাপন কৰিছে ৰাজ্যপালক তেওঁলোকে সাক্ষাৎ কৰিছে আৰু কৈছে ন্যায়িক তদন্ত লাগে জুনমনিৰ ঘটনাৰ লৈ আহিছো আপডেট 12 বিৰোধী দলে আজি দাবী উত্থাপন কৰিছে এই বিষয়টোক লৈ এবাৰ জুনমনিৰ আভাৰ মৃত্যুৰ ন্যায়িক তদন্তৰ দাবী উত্থাপিত হৈছে সমগ্ৰ ৰাজ্যবাসী কনচাৰ্ণ হৈ আছে এই বিষয়টোক লৈ সকলোৱে জানিব বিচাৰিছে আচলতে হৈছিল কি জুনমনিৰ আভাৰ সৈতে কেনেকৈ মৃত্যু হৈছিল ৰাজ্যৰ 12 বিৰোধী ৰাজনৈতিক দলে আজি ৰাজ্যপালগৰাকীক সাক্ষাৎ কৰিছে এই বিষয়টোক লৈ তেওঁলোকে আলোচনা কৰিছে স্মাৰক পত্ৰ দাখিল কৰি সমগ্ৰ ঘটনাৰ ন্যায়িক তদন্তৰ দাবী উত্থাপন কৰিছে এতিয়া বিৰোধীয়ে বিৰোধীয়ে এই বিষয়টোক লৈ এতিয়া মাত পাতিছে তেওঁলোকে হস্তক্ষেপ কৰিছে বিষয়টোত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নেতৃত্বত ৰাজ্যপালক সাক্ষাৎ কৰিছে বিৰোধীৰ কেইবাটাও ৰাজনৈতিক দলে 12টাকৈ ৰাজনৈতিক দল আজি গৈছিল ৰাজ্যপালক সাক্ষাৎ কৰিবৰ বাবে তেওঁলোকে এই বিষয়টোৰ ন্যায়িক তদন্ত দাবী কৰিছে CBIৰ পৰিৱৰ্তে উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা তদন্ত কৰাৰ দাবী তেওঁলোকে উত্থাপন কৰিছে যিহেতু CBIক এই ঘটনাৰ তদন্তৰ বাবে হস্তান্তৰ কৰা হ'ল বুলি উল্লেখ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা উল্লেখ কৰিছিল DGP জিপি সিঙে জিপি সিঙে ইতিমধ্যে সংবাদ মাধ্যমৰ সন্মুখত দুবাৰকৈ ক'লে যে CBIয়ে তদন্ত কৰিব CBIৰ ইনভেষ্টিগেশ্যন চলিব ফৰেনচিকৰ দল আহি চাইও গ'ল স্পট কিন্তু বৰ্তমানলৈকে CBIৰ তদন্ত হোৱাই নাই গতিকে এতিয়া বিৰোধী 12টাকৈ ৰাজনৈতিক দলে বিচাৰিছে যে ন্যায়িক তদন্ত হ'ব লাগে ন্যায়িক তদন্ত অৰ্থাৎ জুডিচিয়েল ইনভেষ্টিগেশ্যন তাৰ বাবে এগৰাকী জ্যেষ্ঠ অধিবক্তাক এছাইন কৰিব লাগিব আৰু সেই জ্যেষ্ঠ অধিবক্তাগৰাকীৰ আণ্ডাৰত এটা বিশেষ টীম গঠন কৰা হ'ব আৰু সেই টীমটোৱে নিজাববীয়াকৈ এই সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত তেওঁলোকে ইনভেষ্টিগেশ্যন কৰিব আৰু তাৰ বাবে এতিয়া দাবী উত্থাপন কৰিছে 12টাকৈ ৰাজনৈতিক দলে উল্লেখ কৰিব লাগিব আজি 26 দিন সম্পূৰ্ণ হ'ল জুনমনিৰ আভাৰ মৃত্যুৰ 15 মেৰ নিশা আচলতে হৈছিল কি জুনমনিৰ আভাৰ সৈতে কেনেকৈনো মৃত্যু হ'ল এছ আই জুনমনিৰ আভাৰ কিয় আৰু কি কাৰণত কেনেকৈ জুনমনিৰ আভাৰ মৃত্যু হ'ল জুনমনিৰ আভাৰ মৃত্যু যে সহজ নহয় সাধাৰণ নহয় সেয়া দুৰ্ঘটনা নহয় সেয়া সম্পূৰ্ণৰূপে হত্যাকাণ্ড সেই কথা প্ৰতিটো দল সংগঠনে দাবী কৰিছে প্ৰতিগৰাকী সচেতন নাগৰিকে দাবী কৰিছে জুনমনিৰ আভাৰ মাতৃ সুমিত্ৰ ৰাভাই দাবী কৰিছে জুনমনিৰ আভাৰ ঘৰখনে ন্যায় কেতিয়া পাব সকলোৱে সেয়া বিচাৰিছে আৰু সৰ্বত্ৰে প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে CBIৰ তদন্ত হ'ব হ'ব বুলি আশা পালি থকাৰ মাজতে কিন্তু CBIৰ তদন্ত বৰ্তমানলৈকে হোৱাই নাই ফৰেনচিকৰ দল আহি স্পট চাই গ'ল কিন্তু CBIৰ তদন্ত কেতিয়া হ'ব এতিয়া CBIৰ পৰিৱৰ্তে 12 বিৰোধী ৰাজনৈতিক দলে ৰাজ্যপালগৰাকীক সাক্ষাৎ কৰি দাবী কৰিছে যে ন্যায়িক তদন্ত হ'ব লাগে আৰু ন্যায়িক তদন্তৰ বাবে এছাইন কৰিব লাগিব এগৰাকী জ্যেষ্ঠ অধিবক্তাক আৰু জ্যেষ্ঠ অধিবক্তাগৰাকীৰ আণ্ডাৰত এটা বিশেষ টীম লাগিব আৰু সেই টীমটোৱে নিজাববীয়াকৈ ইনভেষ্টিগেশ্যন কৰিব তেতিয়াহে হয়তো সঁচা অৰ্থত কি হৈছিল জুনমনিৰ আভাৰ সৈতে সকলো ওলাই পৰিব আৰু সেই ন্যায়িক তদন্ত অৰ্থাৎ জুডিচিয়েল ইনভেষ্টিগেশ্যনৰ বাবে দাবী উত্থাপন কৰি ৰাজ্যপালগৰাকীক আজি এইদৰে সাক্ষাৎ কৰা হৈছে এই বিষয়টোক লৈ তেওঁলোকে আলোচনা কৰিছে যিহেতু জল জল পটপটকৈ এই কথাটো স্পষ্ট যে জুনমনিৰ আভাৰ সাধাৰণ দুৰ্ঘটনা সেয়া নাছিল কিন্তু আছিল কি কেনেকৈ কি হৈছিল সকলো ওলাব লাগে গতিকে জুনমনিৰ আভাৰ মৃত্যুৰ আঁৰত কোন আছে কোন জড়িত কেনেকৈ কি হৈছিল সকলো ওলাব লাগিব তাৰ বাবে এতিয়া ন্যায়িক তদন্তৰ দাবী কৰা হৈছে স্মাৰক পত্ৰ দাখিল কৰিছে ৰাজ্যপালগৰাকীক 12টাকৈ বিৰোধী ৰাজনৈতিক দলৰ প্ৰতিগৰাকী সদস্য উপস্থিত থকা দেখিবলৈ পোৱা গৈছিল ৰাজ্যপালক সাক্ষাতৰ সময়ত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নেতৃত্বত গৈছিল এই বিশেষ দলটো 12 ৰাজনৈতিক দলৰ নেতৃত্ব এইদৰে গৈছিল তেওঁলোকে ৰাজ্যপালগৰাকীক সাক্ষাৎ কৰিছে বিষয়টোক লৈ আলোচনা কৰিছে কৈছে যে জুনমনিৰ আভাৰ মৃত্যুৰ ৰহস্য ফাইনেল হ'ব লাগিব তাৰ বাবে এতিয়া লাগে ন্যায়িক তদন্ত না CID না CBI এতিয়া ন্যায়িক তদন্ত লাগিব দাবী কৰিছে 12 বিৰোধী ৰাজনৈতিক দলে